নমস্কাৰ এমাৰ কেছৰ দৰ্শকসকলক মই ইফতিকাৰে পুনৰ স্বাগতম জনাইছোঁ। আজি সন্ধিয়াভাৱে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰি শেষলৈকে চাই যাব। আৰু যদি এই চেনেলটোলৈ প্ৰথমবাৰ হৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মঙলদৈ শিক্ষানুষ্ঠানত একেদিনাই 22 শিক্ষাৰ্থী কোভিড পজিটিভ, 7 শিক্ষানুষ্ঠান বন্ধ। শুকুৰবাৰে এগৰাকী শিক্ষাৰ্থীৰ দেহত এই ভাইৰাছৰ অৱস্থিতি ধৰা পৰাৰ পিছত আজি সকলো পৰীক্ষাৰ্থীৰ দেহত কৰোনা টেষ্ট কৰা হৈছিল। ৰাজ্যত একেদিনাই এখন বিদ্যালয়ত ওলাল 22 কোভিড আক্ৰান্ত শিক্ষাৰ্থী। মঙলদৈ চহৰস্থিত জ্ঞান বিকাশ একাডেমি নামৰ শিক্ষানুষ্ঠানৰ 22 শিক্ষাৰ্থীৰ দেহত কোভিড-19 অৱস্থিতি ধৰা পৰে। শুকুৰবাৰে এগৰাকী শিক্ষাৰ্থীৰ দেহত এই ভাইৰাছৰ অৱস্থিতি ধৰা পৰাৰ পিছত আজি সকলো পৰীক্ষাৰ্থীৰ দেহত কৰোনা টেষ্ট কৰা হৈছিল। এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে বিদ্যালয়খনত। কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি দৰং জিলা প্ৰশাসনে তৎক্ষণিকভাৱে বলবৎ হোৱাকৈ 7 বাবে শিক্ষানুষ্ঠানখন বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰিছে। উল্লেখযোগ্য যে ৰাজ্যত কোভিডৰ সংক্ৰমণক লৈ শংকা প্ৰকাশ কৰি থকাৰ সময়তে ঘটা এই ঘটনাক স্বাভাৱিকতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। আজি জিলা স্বাস্থ্যসেৱা বিভাগৰ কৰ্মচাৰীসকলে জ্ঞান বিকাশ একাডেমিত ৰেপিড এণ্টিজেন টেষ্ট কৰিছিল। আজিৰে পৰা কেইবাটাও নতুন নিয়ম, নাজানিলে বিপদ হ'ব আপোনাৰ। আজিৰে পৰা আৰম্ভ হ'ব কেইবাটাও নতুন নিয়ম। বেংকত ধন জমা কৰোঁতে ভৰিব লাগিব মাচুল। বেংক LPG বুকিং আৰু ৰেলৱেত হ'ব পৰিৱৰ্তন। ধন উলিয়ালেও ভৰিব লাগিব গ্ৰাহকে চাৰ্জ। সলনি হ'ব ৰেলৱেৰ সময় তালিকাও। সময় সলনি হ'ব 13,000 যাত্ৰী কঢ়িওৱা ৰেলৰ। 7,000 মালবাহী ৰেলৰো সময় সলনি কৰা হ'ব। প্ৰায় 30 ৰাজধানী ট্ৰেইনৰো সময় 1 নৱেম্বৰৰ পৰা হ'ব সলনি। 1 নৱেম্বৰ অৰ্থাৎ আজিৰ পৰা LPG চিলিণ্ডাৰৰ দাম বৃদ্ধি। গেছ চিলিণ্ডাৰ বুকিঙৰ নিয়মো সলনি কৰা হ'ব। চিলিণ্ডাৰ ডেলিভাৰী প্ৰক্ৰিয়া আহি পৰিব পৰিৱৰ্তন। গেছ বুকিঙৰ পাছত গ্ৰাহকৰ মোবাইলত আহিব OTP। ডেলিভাৰী দিয়াৰ সময়ত দিব লাগিব OTP। OTP একেই হ'লেহে গ্ৰাহকে লাভ কৰিব চিলিণ্ডাৰ। আজিৰে পৰা আৰম্ভ হ'ব কেইবাটাও নতুন নিয়ম। বেংকত ধন জমা কৰোঁতেও ভৰিব লাগিব মাচুল।